এতিয়া মই এই প্ৰডাক্টটো ইউজ কৰিম বুলি ভাবিছোঁ অৰিজেন্সৰ নেমটো আৰু এনেকুৱা এটা পেকেজিঙত থাকে ঢাকনিখন এখন আৰু এইটো পিয়ৰ হয় পিয়ৰ নেম লিফ পাউডাৰ হয় আৰু নো এডেড কেমিকেল নেচাৰেল হেয়াৰ এণ্ড স্কিন কেয়াৰ এইটো চুলিটো লগাব পাৰে আৰু স্কিনতো লগাব পাৰে আৰু এখন এতিয়া খুলি লওঁ আৰু আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ বহুত বহুত স্বাগতম জনাইছোঁ আৰু ইয়াৰ লগত মিক্স কৰিবলৈ মই আগতে বনাই থোৱা সেই ফেচ পেকটো ইউজ কৰিম ইয়াত আছে মুলতানি মাটি তাৰপিছত হালধি বেচন আৰু আটা এইখিনি গুলি ল'ম ইয়াৰ লগত আৰু এইটো মই মিক্স কৰিবলৈ লৈছোঁ গাখীৰ এয়া গাখীৰ গৰম নকৰা গাখীৰ হ'ব লাগিব আৰু এইটো আৰু গাখীৰে এনেও ক্লিনজাৰৰ কাম কৰে আৰু ইয়াৰ পৰা ল'ম মই এতিয়া এচামুচ নেম লিফ পাউডাৰ এয়া আৰু এইখিনি এটা ভালকৈ মিক্স কৰি মই স্কিনত লগাই ল'ম কেঁচা গাখীৰে এনেও মুখত ক্লিনজিঙৰ কাম কৰে আৰু সেইকাৰণে কেঁচা গাখীৰটো এনেও আপোনালোকে নেমু মিক্স কৰিও লগাব পাৰে এয়া আৰু অকণমান দিব লাগিব মই লৈ আহি আছোঁ এয়া আৰু অলপ গাখীৰ লৈ আনিলোঁ আৰু ইয়াতে মিক্স কৰি দিম নিমটো এনেও আমাৰ স্কিনৰ কাৰণে ভাল যোনবিলাক একনিপন স্কিন যোনবিলাক স্কিনত অইলি হয় গুটি উটি থাকে সেইবিলাক স্কিনত এনেও ভাল হয় নিমটো আৰু এইটো মিক্স কৰি লৈছোঁ আৰু এনেকুৱা এটা পেষ্ট হৈ গ'ল এয়া আৰু এতিয়া মই মুখত লগাই লওঁ চামুচেদিও লগাব পাৰে এখন গ্লাছ লৈ লওঁ গ্লাছৰ সহায়ত মই লগাই লওঁ আৰু এয়া মই লগাই ল'লোঁ গোটেই মুখখনতে আৰু শুকাবলৈ দিম শুকোৱাৰ পিছত ভালদৰে ঠাণ্ডা পানী দি ধুই দিম তাৰপিছত বহুতো ফ্ৰেছ লাগে এবাৰ মই ইউজ কৰিলোঁৱেই ভাবিলোঁ আপোনালোককো এবাৰ ইউজ কৰোঁতে দেখাই দিওঁ সেইকাৰণে দেখাই দিছোঁ ঠিক আছে এতিয়া অলপ দেৰি থাকক তাৰপিছত ধুই আহিম আকৌ আপোনালোকক লগ ইয়াৰ পিছত মুখত লগোৱা হৈ গ'ল ভাবিলোঁ মূৰতো একেবাৰে লগাই লওঁ চুলিবোৰ যিহেতু চুলিখিনি এইকেইদিন বহুত খজুৱাই আছে সেইকাৰণে নিম আৰু এনে নাই নিম আৰু অলপ পানী দি পেলাই গুলি ল'লোঁ আৰু সেইখিনিকে চুলিত লগাই দিওঁ এনেই দৈৰ লগত লগালেও ভাল মোৰ ওচৰত দৈ নাই সেইকাৰণে পানী দিয়ে এনেকৈ স্কেল্পবিলাকত লগাই দিওঁ পটককৈ লগোৱা নিচিনা হ'ল মুখত লগালোঁ সেইকাৰণে ভাবিলোঁ চুলিটো লগাই লওঁ একেবাৰে চুলিখিনি খুব খজুৱাই আছে মানে এইকেইদিন সেইকাৰণে লগাই লৈছোঁ কি হৈছে জানো উফি হৈছেনে উফি সমস্যাও দূৰ কৰে নিমে ভাল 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 ভাল
I don't know how to do it. দোকানৰ জুনবোৰ পোৱা যায় হেবোৰ একদম মিহি থাকে কিন্তু এটো নহয় এটো পাট পাট টাইপৰ আছে এনেকে আগলৈকে লগাই লম এৰি সুলিখিনি খুব ৰাফ হৈ গৈছে Origenz or Hokolubu product of Halhoi, Apanoke use Isakoi Lobo Pare, Origenz to Ekabare Ayurvedic Hoi, Ekabare Organic Hoi. The Opera Logalum গরমত এনেও চুলিবো খুব খজুয়ায় এখানে এনেকাটো লগালে ভাল লাগিব বুলিয়ে লগাই দিছো আৰু মোৰ লগোৱা হৈ গলগে আৰু ইয়া গুটে লগাই ললো সুলিয়া তুলিয়া আর অকমান দি থাকিবলে দিম আমাকে তার পিছত ধুই দিম আমা গাধু আমান মই বাসকে কত ধুবা বলি কই গাধু আমান কেডা বলা তুম মাম গাধু মই আর ইয়া কাপ নি সময় নেনি বা Hello friends, আৰু এতিয়া মই গা পা ধুই আজি হলো আৰু জিৰে এফালে ট্রেন চলা আছে আৰু গা সা ধুই আজি হলো আৰু লগাই পলে খুবে ভাল লাগিলে আৰু আপোনালোকে যদি লব বিচাৰে তেতিয়া হলে এটো অরিজেন্সৰ নিম লিফ পাউডাৰ নো এডেড কেমিকেল ন্যাচারাল হেয়ার এন্ড স্কিন কেয়ার এটো চুলিটো লগাব পাৰে আৰু মুখটো লগাব পাৰে স্কিনত মানে আৰু নিমটো এনেও আমাৰ কাৰণে ভালে স্কিনৰ কাৰণেও ভাল আৰু হেয়ার কাৰণেও ভাল আৰু এটো যদি লব বিচাৰে ডেসক্রিপশন বৰ্ডৰ লিংকটো দি দিম তেতিয়া হলে আপোনালোকে লব পাৰিব আৰু ইয়াৰ বহুতো ভেৰাইটিজো পোৱা যায় এটো লগালো মই চুলিটো লগালো স্কিনটো লগালো খুবেই ভাল পালো আৰু এতিয়া গুড ভাইবছৰ গ্ল' টোনাৰটো লগাই ললো লগাই লৈ এতিয়া মই সানস্ক্ৰিনটো লগাই লম যোনটো মোৰ ফেভৰেট হয় নিউট্ৰি গ্ল' সানস্ক্ৰিন সেইটো লগাই লওঁ হৈ গ'ল আৰু এটা সুলিত মই লগাম সিরাম সিরামৰ কাৰণে মই ষ্ট্ৰিষ্টুৱে ব্যৱহাৰ কৰো এটোৱে লগাইছো আগতেও এটোৱে লগাও নহলে মই সুলিখিনি ইমান ড্রাই হৈ যায় ভাল নালাগে আৰু সুলিখিনি অকমান কেকুৰা নিচিনা যে হেকানে বেছিকে ফুলি থাকে আৰু এটো লগালে ইমান ফুলি না থাকে হেকানে এটো লগাই লওঁ ঠিক আছে ফ্রেন্ড তেতিয়া হলে আজিলে আইছো মোৰ ভিডিওবো যদি ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰি সৰতে থকা বেল বাটনটো লাহে কৰি প্রেস কৰি দিব তেতিয়া মই আহিবলৈ যাম নোটিফিকেশন কি লবা কি লবা সোনকালে পাব আ দোকানি হবা জিউ বেটা দোকানি হব বলে আমা ঠিক আছে ফ্রেন্ড সাবস্ক্রাইব কৰি দিব সাবস্ক্রাইব কৰি সৰতে থকা বেল বাটনটো লাহে কৰি প্রেস কৰি দিব ঠিক আছে আজিলে আইছো বাই বাই আপোনালোকৰ দিনটো শুভ হওক তাকে কামনা কৰিছো যা দোকানি আমা এই না কোন বালা টিকেট খালি না সেটা আমার জিও দোকানি হয়েছে এটা মো হয়ে গেল যে এটা হি মো বস্তু বলে দোকানি হয়েছে এই লাগে কই থাকে দিন তো ঠিক আছে টিটা বাই পয়সা নাই দা তো মাসাত কেলে নি দু মাইকু আর তুমি দোকানি হ্যাঁ হ্যাঁ নো এ লাগা না নাই বহুত গড়ি মার ঠিক আছে দিদা হে
মই দিলা হে আমাৰ ঠাণ্ডা কে আনছো আমাৰ বেলা নহয়